কিচেন আইটেমৰ পৰা আৰম্ভ কৰি সকলো আইটেমে আছে ফ্ৰিজ পাব কুলাৰ পাব ৱাশ্বিং মেচিন পাব এচি পাব বেটাৰী পাব সাউণ্ড সিস্টেম পাব সকলো আছে বহুত ধুনীয়া ধুনীয়া কোৱালিটিৰ এচি এতিয়া বজাৰত সুলভ গৰম সহ্য কৰিব পৰা নাই ঘৰৰ ভিতৰ চৰা কোঠালিটো বহুত গৰম এচি লগাব মন যায় কিন্তু নাজানে এচিৰ দাম প্ৰকৃত দাম কিমান ফাইনেন্সত নিব পাৰিবনে নাই ঠাণ্ডা পানী খাব পৰা নাই ফ্ৰিজ ৰেফ্ৰিজাৰেটৰ ফাইনেন্সত পাবনে নাই কাপোৰ ধোৱা মেচিনো আপোনালোকে ফাইনেন্সত পাবনে নাই সকলো জনাম নমস্কাৰ মই আজিজুৰ ৰহমান আপোনালোকে চাইছে খবৰ ইত্যাদি মই আছোঁ মোৰ গৃহ সমষ্টি ঢেকীয়াজুলি কেমেৰা ঘূৰাই দি আছোঁ এয়া চাওক মিছন ইলেক্ট্ৰনিক আপোনালোকে দেখিছে এয়া চাওক 200 স্কোয়াৰ ফিটৰ এটা প্ৰকাণ্ড শ্ব'ৰুম আজি দেখুৱাম মই কিন্তু 200 স্কোয়াৰ ফিটৰ এতিয়ালৈকে ইমান ডাঙৰ ষ্টকৰ সৈতে উপস্থাপন আগবঢ়োৱা নাই এয়া সম্পূৰ্ণ নতুন আপোনালোকক দেখুৱাম আৰু ইয়াৰ ঠিকনা হৈছে ঢেকীয়াজুলি টাউনৰ যি ট্ৰেণ্ড আছে ট্ৰেণ্ডৰ অপজিটতে আছে লোকনায়ক অমীয় কুমাৰ দাস মহাবিদ্যালয় আছে সেইটো পাৰ হৈ অলপ আহিলেই হ'ল ট্ৰেণ্ড অভিমুখে ট্ৰেণ্ডৰ ঠিক অপজিটতে এই মিছন ইলেক্ট্ৰনিক আছে মই ভিতৰ চৰত সোমাই যাম আহক দৰ্শকসকল আপোনালোকক দেখুৱাওক যে আপোনালোকক কৈছোঁ যে আপোনালোকৰ মন যায় যে ঘৰৰ ভিতৰত এচি ফিটিং কৰিম মন যায় কুলাৰ ব্যৱহাৰ কৰিম মন যায় ডাঙৰ ডাঙৰ ৰেফ্ৰিজাৰেটৰ 2 পাত্তাৰ ফ্ৰিজ আমি ল'ম কিন্তু আমি দাম নাজানো ঘৰতে আমি আশাবোৰ মনত পুহি ৰাখোঁ কিন্তু দাম নজনাৰ কাৰণে প্ৰকৃত সত্য নজনাৰ কাৰণে আমি অৱহেলা কৰোঁ কিনাত হয় পকেটত পইচা বহুতৰে থাকে কিনিব পৰা ক্ষমতা সকলোৰে আছে তাৰ পিছতো আমি নিকিনো কিয়নো আমি প্ৰকৃত সত্য কথাটো নাজানো যে প্ৰকৃতাৰ্থত কিমান দাম লোকৰ ঘৰত সজাই থোৱা আছেনে ফ্ৰিজ নামী দামী ফ্ৰিজ নামী দামী মেচিনাৰী আইটেমেৰে ভৰপূৰ হৈ আছে লোকৰ ঘৰ দেখি নিজৰো লওঁ মন যায় কিন্তু কি কৰিম প্ৰকৃত দাম যে নাজানো আজিজোৰে জনাব খবৰ ইত্যাদি চাই থাকক ভিডিঅ'টো শেষলৈকে বাইদেউক পৰিচয় কৰাই দিম বাইদেউ ইয়াতে কৰ্মৰত আপোনাৰ শুভ নাম জনাব দীপিকা দাউকা শৰ্মা গতিকে এড্ৰেছ মই দি দিছোঁ শুদ্ধ হৈছে এড্ৰেছ যিহেতু মোৰ গৃহ সমষ্টি আৰু গৃহ টাউন আৰু ইয়াতে দেখিছে আপোনালোকে কিচেন আইটেমৰ পৰা আৰম্ভ কৰি সকলো আইটেমে আছে ফ্ৰিজ পাব কুলাৰ পাব ৱাশ্বিং মেচিন পাব এচি পাব বেটাৰী পাব সাউণ্ড সিস্টেম পাব সকলো আছে সাউণ্ড সিস্টেম দেখাই দিয়ে সাউণ্ড সিস্টেম মানে A1 কোৱালিটিৰ সাউণ্ড সিস্টেম পাব অৰ্ডিনাৰী আইটেম ইয়াত নাই যি দেখি আছোঁ 200 স্কোয়াৰ ফিটৰ শ্ব'ৰুম হয় মানে বৃহৎ কাৰবাৰ তেওঁলোকৰ LCD চব এয়া চাগে 85 ইঞ্চি LCD হয় এনেকুৱাই হ'ব পাৰে 85 ইঞ্চি LGৰ হয় চব ব্ৰেণ্ড হয় এইবিলাক বাজাজৰ আছে মিক্সাৰ গ্ৰাইণ্ডাৰ আছে আইৰণ আছে এয়া চাওক আইৰণ হিটাৰ আছে আইৰণ চব দেখুৱাই আছোঁ এচি গডৰেজৰ এচিও আছে মানে আপোনাৰ 2 টন লাগে 1.5 টন লাগে 1 টন লাগে কোৱালিটি অনুযায়ী ইয়াৰ দাম আছে দামসমূহ জনাম আগতে ইয়াৰ ডিপ ফ্ৰিজ আছে এইসমূহ দেখুৱাই আছোঁ ডিপ ফ্ৰিজ আছে বাজাজৰ এয়া চাওক আপোনালোকে চৌকা আছে এয়া ফ্ৰিজ আপোনাৰ দোকানত এনেধৰণৰ ফ্ৰিজ আপুনি ব্যৱহাৰ কৰিব বিচাৰে কিন্তু সচৰাচৰ এনেধৰণৰ ফ্ৰিজ সকলো দোকানত মজুত নাথাকে ডাঙৰ শ্ব'ৰুমৰ বাহিৰে এয়া ডিপ ফ্ৰিজ দোকান হোটেল সকলোতে ব্যৱহাৰ কৰিব পাৰে এয়া চাওক ব্ৰেণ্ড চাওক আপোনালোকে ৱাশ্বিং মেচিন ব্ৰেণ্ডৰ ৱাশ্বিং মেচিন এইটো দেখাই দিয়া ৱাশ্বিং মেচিন চাওক কিমান আছে একদম শাৰী চাওক অৱস্থা কিমান আছে ষ্টক একদম বৃহৎ ষ্টক ৰেফ্ৰিজাৰেটৰটো ক'বই নালাগে আৰু বাথৰুমত গৰম পানী ঠাণ্ডা পানী যি লাগে চব পাব গ্ৰিজাৰ আছে বাথৰুমৰ কাৰণে গতিকে বাইদেউ আমি দেৰি নকৰোঁ ভিডিঅ'টো ইমান দীঘলো নকৰোঁ আপোনাক আৰম্ভ কৰিম যে এই ফ্ৰিজ এয়া হৈছে LGৰ আমি LGৰে বেছি দেখাই আছোঁ ইয়া আচলতে কাৰেণ্ট বিল বেছি আহিব নেকি ইনভাৰ্টাৰত চলিবনে নাই সেইটো ক'ব ইনভাৰ্টাৰটো একচুয়ালি নচলে বাৰু কিন্তু আপোনাৰ কাৰেণ্ট বিল এবোৰত বেছি নাহে মানুহে যিমানখিনি ভাবে আৰু আপোনাৰ এইটো ষ্টাৰ লৈ ধৰক কথা কিছুমানে কিমান লিটাৰ এইটো আপোনাৰ হৈছে 242 লিটাৰ 10 বছৰৰ ৱাৰেণ্টি আছে 10 বছৰৰ প্ৰাইস কিমান হ'ব প্ৰাইস আপোনাৰ ম্যাক্সিমাম এটো আহি যাব আপোনাৰ ইয়াত লিখাই থাকে আমাৰ প্ৰাইসবোৰ তো আপোনাৰ এইটো 28500 হয় ফাইনান্সত নিব পাৰিব হয় আৰু ললেও আমি আপোনাক যেটো মাতিছো আপোনাৰ হেত আমি ডিসকাউন্ট কৰাই দিম হেতু চিন্তা নালাগে ফাইনান্সত নিলে ডাউন পেমেন্ট কিমান দিব ফাইনান্সত নিলে আপোনাৰ ম্যাক্সিমাম 25% দিব লাগে তো ধৰক এটোত আপুনি 10000 মান যদি দিয়ে 9-10 মান কিস্তি আহিব হয় আচ্ছা কিমান সময়ৰ ভিতৰত ফাইনান্স হৈ যায় সিভিল ভাল থাকিলে খুব বেছি আধা ঘন্টা তাৰ আধা ঘন্টাত আপোনালোকে মাত্ৰ ইয়াত আহিব আধা ঘন্টা বহিব মাল পছন্দ কৰিব কৰি আধা ঘন্টা বহিব আপোনাৰ নামত ফাইনান্স হৈ যাব পইচা নাই কম ধন যেটো ধন লৈ আহিছে সেই ধন ডাউন পেমেন্ট দিলেও হৈ যাব মানে যেটো কোৱা হয় আৰু যেটো মূল দাম তাত 10000 15000 কমতো হৈ যায় 9000
আৰু যদি আৰু কম বাজেটৰ ভিতৰত লয় 7,000 5,000 দিলেও হৈ যাব হয় এইবোৰ ধৰক এতিয়া 17,000 ফ্ৰিজ তো এইবোৰ আপুনি 6,000 7,000 টকা দিলে ওলাই যাব ফ্ৰিজ গতিকে এয়া এক পাট্টা হয় এয়া দুই পাট্টা হয় ইয়াৰ দাম কিমান এইবোৰ দাম আপোনাৰ হৈছে 35,000 LG হয় আপোনাৰ এইটো 246 লিটাৰৰ হয় আচ্ছা আচ্ছা 3 ষ্টাৰ হয়তো আপোনাৰ বিলটো একদম মেক্সিমাম আহিব আচ্ছা কাৰেণ্ট বিল লৈ আচলতে বহুত ভয় কাৰণ কাৰেণ্ট বিল বহুত আহে এইটো সঁচা কথা বাঢ়িছে আগতকে টেক্স বাঢ়িছে সকলো বাঢ়িছে কিন্তু ব্যৱহাৰো বাঢ়িব লাগে মোৰ মতে এইটো আপোনাৰ ৱাটাৰপ্ৰুফ হয় আপোনাৰ ফিল্টাৰ কিচেনৰ কাৰণে হয় কিচেনৰ কাৰণে এটো কিমান দাম আছে 19,500 ললে কিবা এটা ডিসকাউন্ট কৰা হ'ব মোৰ পৰা ডিসকাউন্ট হ'ব ন ফাইনান্স হৈ যাব হয় ফাইনান্স হৈ যাব ফাইনান্সতে গোটেইখিনি বস্তুৱে হ'ব আৰু এটা কথা বাইদেউ খুদু কোনোবাই যদি 10,000 টকাৰ ওপৰত সামগ্ৰী লয় হয় অন্যান্য কিচেন আইটেমে ললে ধৰক 10,000 টকাৰ সামগ্ৰী দুই তিনটা সামগ্ৰী মিলাই 10,000 টকাৰ তেও শপিং কৰিলে আপোনাৰ ইয়াৰ পৰা সেইখিনি মালো ফাইনান্সত পাব হয় পাই যাব হেতু ধাৰণা আপোনালোকক দিছো এয়া চাওক আপোনালোকে এটো হৈছে মাইক্ৰোওভেন চিকেন গ্ৰিল খাব বিচাৰে ইয়াতে পাব ৰুটি হিটাৰত ৰাখিব বিচাৰে পাব আকৌ কি কয় আমাৰ ব্ৰেডবোৰ মানে আমি ইয়াতে গৰম কৰি খাওঁ এইবিলাকে আছে আৰু সব ধুনিয়া গডৰেজৰ এইবিলাকৰ এটা ধাৰণা দিও এয়া গডৰেজৰ ফ্ৰিজ হয় প্ৰাইস কিমান হ'ব প্ৰাইস আপোনাৰ 19,500 হৈ যাব 19,000 ফাইনান্সটো একে হ'ব হয় ফাইনান্স একে হ'ব মানে 7,000 8,000 ডাউন পেমেন্ট দিলে হৈ যাব আৰু একদম বহুত ডাঙৰ ফ্ৰিজ দেখি আছো বাইদেউ হয় এটো আপোনাৰ মই খুলি দেখাই দিছো বাৰু বহুত ডাঙৰ ফ্ৰিজ বহুত এটো আপোনাৰ সাইড বাই সাইড ডৰৰ হয় কিমান লিটাৰ এটো আপোনাৰ মিনিট মই চাই দি আছো আপোনাৰ এটো আপোনাৰ দামটো হৈছে 86,500 হয় তেও ডাউন পেমেন্ট কিমান দিব লাগিব গোটেই টকা যদি হাতত নাথাকে গোটেই টকা নাথাকিলে আপোনাৰ ম্যাক্সিমাম এটো 25% টা দিয়া হ'ব লাগিব ন আৰু এটো আপোনাৰ হৈছে 394 লিটাৰ আচ্ছা 390 লিটাৰৰ ফ্ৰিজ কিমান ধুনিয়া চাওক আপোনালোকে আৰু ইয়াতে আৰু এটা বস্তু আছে আপোনাৰ যেনেকা ধৰণৰ ফ্ৰিজ লব দামটো জনাই দিছো মই ইয়াতে আপোনাৰ সব স্ক্ৰিনত হেৰি হয় স্ক্ৰিন এটো যদি বেয়াও হয় আপুনি মোবাইলটো ৰাখাৰ লগে অটোমেটিক আপোনাক কৈ দিব যে মোৰ ফ্ৰিজটো বেয়া হৈছে ওয়াও মানে কম্পিউটাৰ সিস্টেম কম্পিউটাৰ চালিত ৰেফ্ৰিজাৰেটৰ ফ্ৰিজ এও একে হয় এটো তো মডেল সেম ডাউন পেমেন্ট কিমান দিব লাগিব মোটামুটি এটোত ম্যাক্সিমাম 20,000 30,000 30,000 মান নাযাব হয়তো 25 বা 20 এনেকুৱা দিব লাগিব হলে হল না এয়া আছে এইবিলাকটো দেখাইছো আগতে এতিয়া আমি ফ্ৰিজৰ হেৰি নকৰো LG X বম এটো স্পিকাৰ হয় একচুয়ালি বহুত দামী স্পিকাৰ হয় কিমান দাম এটো আপোনাৰ পৰিব আপোনাৰ 10 ৰ ওপৰতে যাব চাগে গাড়ীৰ ভিতৰত বেছ টিউব যেনেকৈ ঢাপঢুপ মাৰি থাকে গান বজালে ইয়াত গান বজালে একেই শুনিব বেছ ফুল এতিয়া কুলাৰ আচলতে ইয়াতে কিমান লিটাৰ পানী এটো পানীটো একচুয়ালি এটো কোম্পানী মানুহে আপোনাক ক'ব পাৰিব ন আচ্ছা গতিকে কুলাৰত বিলটো সম পৰিমাণে আহে নে কম পৰিমাণে মানুহে যিমানখিনি ধৰ ভাবে সিমানখিনি পৰিমাণৰ বিলটো নাহে একচুয়ালি ফেনতকে খুব বেছি 1 বা 2 লিটাৰ বেছি আহিব তাতকে বেছি কুলাৰত বিল মানে হেৰি নাহে ইমান ডাঙৰ কুলাৰৰ দাম কিমান আপোনাৰ 14,000 টকা 14,000 টকা ললে আমি আৰু গোটেই ৰুম ঠাণ্ডা কৰি দিব কুলাৰ যিসকলে ব্যৱহাৰ কাৰণে ব্যৱহাৰ কৰি চাওক মানে আধা ৰাতি উঠি পেলাই বন্ধ কৰিব লগা হৈ যায় হয় ইমানে খালি যদি তলত পানী দিয়ে তলৰ পানীটো দি পেলাই ইয়াতে বতাহটো মাৰে ঠাণ্ডা বতাহ পুৰা গতিকে কুলাৰৰ ব্যৱহাৰ যিসকলে কৰা নাই কৰি চাওক আপোনাক ঠাণ্ডা কৰিবই আধা ৰাতি উঠি বন্ধ কৰাব ঠিক আছে এতিয়া আমি কুলাৰৰ ধাৰণা দিছো আৰু সিঙ্গেল কুলাৰো আছে সিঙ্গেল কুলাৰৰ বিলাক সৰু কুলাৰ আছে মিনি কুলাৰ আছে কিমান দামত পাব আপোনাৰ 6-7,000 পাই যাব ওয়াশিং মেচিনত আহো আটাইতকৈ দামী ওয়াশিং মেচিন ইমান লাইন লগাই থৈ দিছে আটাইতকৈ দামী কোনটো দামী হৈছে এইকিটা এয়া আপোনাৰ একদম কিমান প্ৰাইসত আহিব এয়া 40,000 এটো আপোনাৰ 40,000 এটো 34,000 40 ইয়াতকে দামী লাগিলে ইয়াতকে বঢ়াই দিব 40,000 34,000 এইবিলাক ফাইনান্সত হৈ যাব আৰু একদম কম বাজেট কিমান টকাৰ পৰা একদম কমত আপোনাৰ 12,000 হয় এবোৰ 15,000 এইবিলাক তো ওয়াৰেন্টি আছে সব হয় ওয়াৰেন্টি আছে সব বস্তুৰে ওয়াৰেন্টি আছে আৰু এইবিলাক মই আসলতে সেকেন্ড হ্যান্ড দেখুৱা নাই দৰ্শকসকল নতুন দেখাই আছো নেক্সট এতিয়া ইয়া ফ্ৰিজ দেখালো আৰু লগতে ওয়াশিং মেচিন দেখালো ওয়াশিং মেচিনৰ প্ৰয়োজনীয়তা আসলতে বহুত এটো এটা আমাৰ মিনি ফ্ৰিজ আহিছে নতুন চাব পাৰেন এয়া কি হয় ফ্ৰিজ হয় মিনি ফ্ৰিজ হয় এটো আপোনাৰ বেডৰুমৰ কাৰণে বেডৰুম কিমান টকা এটো আপোনাৰ বেছি দাম নহয় বাৰু 11,000 টকা 11,000 টকাত ফ্ৰিজ চাওক আপোনালোকে চাওক আপোনাৰ পাৰ্সোনেল ব্যক্তিগত মানে ব্যৱহাৰৰ কাৰণে ল'ব পাৰে ব্যক্তিগত ব্যৱহাৰ কৰক ফ্ৰিজ বহুতে বিচাৰে যে মোৰ কোঠালিত বা আমি মানুহ দুজনে আছো ইমান ডাঙৰ ফ্ৰিজৰ প্ৰয়োজন নাই খালি পানী বটল ৰাখিম
তেতিয়াহ'লে এই ফ্ৰিজ ব্যৱহাৰ কৰিব পাৰে ঠিক আছে এয়া কাৰেণ্টৰ হয় এইবোৰ গেছ নাথাকিলেও চলিব পাৰিব ইণ্ডাকচন এয়া বাজাজৰ ইণ্ডাকচন হয় ইয়াতে ষ্টিলৰ বৰ্তনে দিব তেতিয়াহে কাম কৰিব ন কিমান দাম এইবিলাক এইবোৰ আপোনাৰ 2500 3000 যদি এইবিলাক ইণ্ডাকচন আৰু অন্যান্য সামগ্ৰী যদি কুটিনাটি সামগ্ৰী আপুনি 10000 টকাতকৈ অধিক টকাৰ আচলতে শ্বপিং কৰে ইয়াৰ পৰা তেতিয়াহ'লে আপোনালোকৰ হাতত ধৰক ইমান টকা নাই 2-3000 টকা দি পেলাই বাকি টকা লোন হৈ যাব ইমানখিনি আপোনালোকক ধাৰণা দিছোঁ বেটাৰী আছে লুমিনাছৰ বেটাৰী আছে কি বেটাৰী আছে চাওক ইনভাৰ্টাৰ আছে বেটাৰী ইনভাৰ্টাৰ কিমানত আহি যাব ইনভাৰ্টাৰ 22000 23000 ধৰক এতিয়া আপোনাৰ ৱাৰ্ড লৈ পেলাই কথা সবৰ ভোল্টেজবোৰ বেলেগ বেলেগ এইবিলাক ডাঙৰ এলচিডি বিলাকৰ প্ৰাইচ কেনে এটো 87 আপোনাৰ ইয়াতকে যদি আৰু ডাঙৰ লাগে আমি অৰ্ডাৰ কৰিলে বনাই নিব পাৰিম আচ্ছা এলজি ইয়াতকে আৰু ডাঙৰ আহিব হয় এটো 87000 হয় 87000 টিভি আপোনাৰ যদি হল ৰুম আছে হল ৰুমত ৰাখিব পাৰে এয়া চাওক আপোনালোকে মানে এইবিলাক কুটিনাটি সামগ্ৰী নিব পাৰিব এতিয়া আমি আহিছোঁ বাইদেউ মূল বিষয় এচি গডৰেজৰ আৰু ইয়াতে গডৰেজৰে আছে এলজিও আছে আইবিও আছে এলজিও আছে ভাগে ভাগে দাম আছে গডৰেজৰ এচি 1 টন কিমান প্ৰাইস হ'ব আপোনাৰ 30000 পৰা ষ্টাৰ্ট হৈ যাব আচ্ছা এলজিৰ এচি 1 টন কিমান দাম হ'ব 36 37 পৰা ষ্টাৰ্ট হ'ব বিলটো ইমান নাহে মানে আজিকালি এচিটো ইনভাৰ্টাৰটো চলে একচুয়ালি চলি যায় কিন্তু ধৰক এটা ইনভাৰ্টাৰৰ ওপৰত কথা আপোনাৰ ভোল্টেজ লৈ প্লে কেনেকুৱা সিস্টেম কিন্তু আপোনালোকে কিনুতে খুদি ল'ব লাগিব যে ইনভাৰ্টাৰত চলিব নে নাই যদি ইনভাৰ্টাৰত চলাব বিচাৰি আছে আৰু বেছি সংখ্যক মানুহে ইনভাৰ্টাৰত চলাব নিবিচাৰে হয় কাৰেণ্টতে এচি চলাব বিচাৰে গতিকে বিলটো বহুত কম আহিব ন হয় আৰু লগতে ওয়াৰেন্টি আছে গডৰেজৰ এচি কৈছো 1.5 টনৰ এলজিৰ দাম কিমান 1.5 টনৰ আপোনাৰ 40 মান পৰি যাব আৰু 2 টন 2 টন হলে আপোনাৰ 55 ক্ৰছ কৰিব 2 টন ধৰক আপোনালোকে নিজৰ ব্যৱসায়িক প্ৰতিষ্ঠানত ব্যৱহাৰ কৰা হয় এবিলাক গতিকে গডৰেজৰ 1.5 টনৰ দাম কিমান হ'ব বাইদেউ গডৰেজৰ আপোনাৰ 34 35 এনেকুৱা কিবা এটা হ'ব গতিকে ফাইনান্সতটো নিব পাৰিব কেছ টকা নাই চাওক এচি ইমান পৰিমাণৰ ষ্টক আছে এচি চাওক আপোনালোকে মানে এইখিনি ষ্টক নহয় ইয়াতকে আৰু ভয়ানক ষ্টক তেওঁলোকৰ আছে এটো খালি ডিসপ্লে কৰাৰ কাৰণে শ্বৰুমত আনিছে আৰু তেওঁলোকৰ গোডাউনত আৰু আছে বহুত ষ্টক আছে গতিকে ভিডিও যেতিয়া তেওঁলোকে বনায় বহুত ষ্টক লৈ বনায় যে আপোনালোকে যাতে ঘূৰি যাব নালাগে এচি আছে আপোনালোকে ফাইনান্স কৰাই লৈ যাব পাৰিব হাতত মূল টকা নাথাকিলো গতিকে আৰু অন্যান্য সামগ্ৰী আছে সকলো দেখালো এতিয়া বাইদেউ দুটা বস্তুই বাকি আছে এটা হল ডিপ ফ্ৰিজ আৰু এটা হল এনেকে কমাৰ্চিয়েল ফ্ৰিজ ঠিক আছে এও কমাৰ্চিয়েল হয় এও কমাৰ্চিয়েল মানে ব্যৱসায়িক প্ৰতিষ্ঠানত ব্যৱহাৰ কৰাৰ কাৰণে এয়া কমাৰ্চিয়েল ৰেফ্ৰিজাৰেটৰ কিমান প্ৰাইস হ'ব কিমান লিটাৰ আপোনাৰ 44 পৰিব মানে 44000 দেন আৰু এটো অলপ কম আছে ন হয় 36500 এটো 36500 ইয়াতকে মানে অকমান কম স্পেচৰ যে যেহেতু খবৰ ইত্যাদি চাই আহিলে আৰু কমিব দাম নিশ্চয় ডিসকাউন্ট হ'ব হয় হয় এতিয়া আমি কমাৰ্চিয়েল ডিপ ফ্ৰিজত আহো ইয়াৰ কেনেকুৱা মূল্য হ'ব এটো আপোনাৰ হৈছে 42500 গতিকে যদি আপোনালোকে আইসক্ৰীম বিক্ৰী কৰে আইসক্ৰীম বিক্ৰেতা বা চকলেট বা আদি অন্যান্য মানে খাদ্য সম্ভাৰ আপোনালোকে ৰাখে বা নিজৰ কিচেনতো যদি ৰাখিব বিচাৰে আৰামছে ৰাখিব পাৰে ডিপ ফ্ৰিজ কিচেন ব্যৱহাৰ কাৰণে আচলতে গতিকে এনে ধৰণৰ ফ্ৰিজ আছে এইবিলাকৰ দাম কিমান এইবোৰ আপোনাৰ হৈ যাব 36500 আচ্ছা প্ৰকাণ্ড এইটো গোটেইটো 36500 হয় বা বহুত ডাঙৰ কাৰবাৰ দেখোন এইটো গতিকে এইবিলাক নিব পাৰিব গতিকে যদি আপুনি ভাবি থৈছে যে এইবিলাক নিব মই আপোনাৰ ধাৰণাটো স্পষ্ট কৰি দিছো যে কিমান টকাত নিব পাৰিব মাল যে নিবই লাগিব এইটো কোনো কথা নহয় শ্বপিং যে কৰিবই লাগিব তেনেকুৱা নহয় আহি পেলাই চালেওতো চাব পাৰে একো অসুবিধা নাই আহি পেলাই চাব পাৰে যাচাই কৰিব পাৰে দামসমূহ জানিব পাৰে গতিকে দাম জনাত মাল চোৱাত কোনো আপত্তি নাই আপুনি যে আহি পেলাই মাল ল'বই লাগিব তেনেকুৱা ধৰণৰ কোনো কথা নাই আৰু এটা কথা জনাও আপোনাৰ আমাৰ ষ্টকত বৰ্তমান আনি মালটো আহি আছে বৰ্তমান পোৱাহি নাই তো ফোনো আমাৰ উঠোৱা হ'ব কোনোবাই যদি ল'ব বিচাৰে হেতু ল'ব পাৰে আইফোন ভিভো ওপো এভৰিথিং গোটেইখিনি ফোন উঠোৱা হ'ব মোবাইলও আছে হেতু ফাইনেন্স হৈ যাব নতুন স্পষ্ট কৰি দিছে আপোনালোকক সেকেন্ড হ্যান্ড নহয় নতুন মোবাইল আপোনালোকে এই প্ৰকাণ্ড শ্বৰুমৰ ভিতৰত 200 স্কয়াৰ ফিটৰ এই শ্বৰুমৰ ভিতৰত আপোনালোকে মোবাইলও ক্ৰয় কৰিব পাৰিব নতুন